Ramplas ekhon kuri bolle jao bahu dinor murot kori mge orundoy sanskritik gosti Phulbani Cigar logot bahu din kora nai Phulbani Cigar logot hoyto bahu re jiti bhabise hoyto return joy orundoy logot nai kora kiyo ki kotha hunu onno kotha eku nai asolte kotha bur enekwa je tenlokor bhavona durot thake aru moi iman durole ketiaba jabo noaru hetu karone aji somoy huida milise hujuk milise jao koru goi aru aji soritto কি করিম সাকে আপোনালোকে জানে কমেন্ট কৰক এতিয়া কমেন্ট কৰক ভিডিও চাই কি কৰি আপুনি কমেন্ট কৰক বাকি তাৰ পাছত দেখিব এইফালে হাঁহি আছে কিয় হাঁহি থাকিবলৈ কি দৰকাৰ ইমান হাঁহি থাকিবলৈ কি দৰকাৰ এইফালে হাঁহি আছে হাঁহি থাকিবলৈ কি দৰকাৰ মই ভিডিও বনাওঁ একদম হাঁহি হাঁহি মোক একদম হেৰি কৰি বাকি যাওঁ টেনচন নলব চাই থাকক মোক আছে একদম ধামেকদাৰ আপাৰা ব্লগ মেনেজাৰ নাযায় মেনেজাৰ কৈছিলোঁ যে সোৱাৰ লাগি আছে এটো ভগাই নাই সেইকাৰণে মেনেজাৰ নাযায় যাওঁ মজা চাই চাই এনজয় কৰি থাকক ইয় এয়া বসন্তী ৰখি ল'লোঁ মাই নীলা বসন্তী চাবি ভৰাই দিয়া বছ গাড়ী চলিব এতিয়া ৰাইজ চাই থাকক মজা আছে এনজয় কৰি থাকক বন্ধুসকল এটা যাত্রা কৰি আছো আমি বর্তমান গৰমুৰলৈ জুহাত গৰমুৰলৈ যেহেতু আজি ভাওনা আছে জানে মোৰ কাখত বহি আছে ইয়া কল্যাণ খনিকৰ আৰু ই আমাৰ ফৰালি পুৰা পেগেস বাকি ৰাইজসকল ইয়া আহি আছো আমি আৰ নিজা বাহনত ইয়া প্ৰভাল দাই গাড়ী চলাই আছে ইয়া মনজিত আজি গায়ন আৰু গায়নৰ লগতে আমি আহি আছো সকলো ইয়া ৰাইজ বনিয়াতে আহি আছো গড়মূৰ সোমাই আহিছোঁ আমাৰ সকলোৱে বাদ্যযন্ত্ৰৰ পৰা আদি কৰি সকলো লৈ গৈ আছে ফুল তাল ঐ মন হেৰি কল্যাণ কেলৈ খোৱা কথা পাতি আহিছ এতিয়া একদম সুন্দৰকৈ সজাই তুলিছে এইফালে দোকান বজাৰ চব আছে ইয়াতেই ভাওনা হ'ব এয়া আহি লুচি ভাজিকে খাই লৈছোঁহি আমাৰ ল'ব নহয় জানো সুন্দৰ সুন্দৰ আছে অঁ ঠিক আছে এইফালে সকলোটি আহিলে পূৰা বহিছে পূৰা খাই আছে আমিও খাই মেলি যাম আৰু এতিয়া ধুনীয়াকৈ চাই থাকক মই আছে ঠিক আছে খা ভণ্ট খা ঠিক আছে পৱনদা এয়া প্ৰিণ্টাৰ ঘৰত আমাৰ হিতা দেৱী আজি কিৰণ নমস্কাৰে একদম সৰ্বতকৈ ওলালো ওলাই এতিয়া ৰাম কৰি গ'লা ধুনীয়া লাগিছে ধন্যবাদ ঠিক আছে বাকী আমাৰ এইফালে চিভিলদা ওলাইছে ভাওনা ষ্টাৰ্ট হ'লেই আমাৰ সকলোৱে ড্ৰেছ মেকআপ কৰিছে চিভিলদা ওলাইছে ধুনীয়াকৈ বাকী এইফালে আমাৰ পূৰা মেকআপ মাৰি ধৰা আছে ধন্যবাদ
ঠিক আছে লবন আদে আদে যাইব না যোৱা কেনেকে যাইব চাউল হে তারে আদে আদে যাইব বাকি আমাৰ এফালে মহাকায় লাদেনে মাই আছে মহাকায় বাৰু ঠিক আছে মাই চলে বলে কুখ লালটা ঘহিলে কুখ দে ঠিক আছে ঠিক আছে এফালে উৰ্মিলা দে উলালে উৰ্মিলা একদম ধুনীয়া হাজি আছে ঠিক আছে এয়া রাইস আজি একদম বেলে বাল্মীকি রাইজকল করে আছো ধুনিয়াকে ভাড়া চলি গৈ আছে চাই থাকো আপনাদের খর ধর হল সেখানে আগত কি দেখা পাইল না জানো আপনাদের দে ভিডিও কি পাও দেখবাম চাই থাকো না হরি রাম হরি বুলা নিরন্তর আরে রাম হরি রাম হরি বুলা নিরন্তর নিষাদ প্রতিষ্ঠান তমহ গমহ শাশ্বতী সমাস যত ক্রোনশ মিথুনাদেবগম অবধি কাম মোহিত বোধ শক্তি আহরণর পাশত আমি রামায়ণর করিলু রচনা জানো জানো আমি ভালদরে যুগে যুগে ই জগতর মনীষী সকলের বাবে হই রব অন্তহীন উৎকণ্ঠার বিষয় কিন্তু যুগর বলেরে মই পারিছো জানিব রঘুমণি শ্রী রামচন্দ্র মানবীয় লীলা অবসানের হেতু করিব কর্তব্য নিজর প্রথমে প্রথমেই বিখর্চিব দেবী জানকীক অরণ্যর মাঝে স্বামীর দ্বারা বর্ছিত হিতা দেবী হেরুয়াব হেরুয়াব মনর স্থিরতা সেই সময়ত সেই নিঃসহায় অবলা নারী আমি এই হম একমাত্র সান্ত্বনা যাও এবে হিতার হুকাকুল বিভ্রান্ত অস্থির মনক সান্ত্বনার বাণীরে উজ্জীবিত করিবলৈ নিজকে করুগই প্রশ্ন তার পাশত আমি রামায়ণর পরবর্তী ঘটনাবলী করিম পর্যবেক্ষণ বাকি রাইজ আজি বন্ধুবর্গর আমার ইয়াতে যাট গড়মূর কম্পিটিশন করবলে আলো কেনকা লাগছে এইকদিন বহুত মানুষ হয় হয় মানুহ বহুত দেখিছো বহুত মানুহ হৈছে বাকি চলি আছে কম্পিটিশন আপোনাৰ একদম 4:15 পৰা ষ্টাৰ্ট হৈছে আপোনালোকেও যদি কোনোবা চাই আছে কালি পৰহিলৈকে আছে না আছে যদি কোনোবাই যদি চাই আছে সোনকালে আহিব 4:15 একদম কাৰেক্ট টাইম পুৰা 4:15 ষ্টাৰ্ট হৈ যায় বাকী চাই থাকক মনত আছে ভিডিঅ' কি পাৰিম দেখুৱাম আৰু দেই দেখ
ভাগি পড়লে নহব হনুমান প্রভু হনুমান প্রভু যোৱা লৈ আন ধনুখৰ এতিয়াই এতিয়াই যাওঁ সেই ভাতৃঘাতি বালকক বিচাৰি ভাল প্রভু কিন্তু কিন্তু হে গুৰুতে বাছাৰাম মই বাৰু কি কুক্ষণতে যজ্ঞৰ কাম আরম্ভ করেছিল গুরুদেব বাসারাম বাসারাম গুরুদেব তুমি ভাতৃহোক ত্যাগ করা চিন্তা করা চিন্তা করা কেবল কেনেকৈ সেই ভাতৃবধী বালকক বিনাশ করি উদ্ধারি আনিব পারি যজ্ঞৰ তুৰংগ সঁচা কথা সঁচা কথা গুরুদেব নুহেইতু বেজারর সময় হনুমান প্রভু শুনা হনুমান প্রভু করিব লাগিব তুমি রাম সেনার পরিচালনা আজ এই যাত্রা করে সেই বাল্মীকির তপোবনের দিকে ভাতৃ হন্তার উপর লও আমি ভীষণ প্রতিশোধ গুরুদেব করক আশীর্বাদ হয় যেন রণজয়ী আমার করিছো আশীর্বাদ
বিজয়ী ভব, বিজয়ী ভব, বিজয়ী ভব। লক্ষ্মণ সুন্দর আজৈ আজৈ আনিস কেন পালা? এই ভাল পাঙো ঠিক ঠিক ঠিক। আমার সিভিল দা ও সিভিল মেইন নালা মোক পয়সা লাগবে। আমার ককাইদ হে কইলে লবণ রজক কি পয়সা বাহ দেবাশিস মানুহক দেখুৱাবলৈ এতিয়াহে সময় পাইছোঁ দেই। কোনে কি লৈছিলে ককাইদ এইজন আমাৰ একদম মেকআপ কৰিলে আমাৰ এইজন মুখে কিবা এটা কওক আকৌ কি নমস্কাৰ নমস্কাৰ কওক আকৌ কিবা এটা মানে সৰ্বশান্তি নিৰাময়া সেইটো মানে একদম পুৰা আমাৰ তদাৰয়া সকলোটি আমাৰ এই সোনকালে মানে মোৰ যিহে মানে আজি যিটো মানে মই নিজে ওলোৱা নাই বাকী ৰাইজসকল বৰ ভয়ে ভয়ে কৈছোঁ দেই বৰ ভয়ে ভয়ে কৰিলোঁ আজিখন বাকী জানা জানা চৌবিৰ আজি বৰ বেলেগ আঁকিছে দেই আঁকিছে দেই আজি লাডেনে আঁকিছে একদম গোটেই খেতিটো কৈছে লাডেন বৰ ধুনীয়া আঁকিছে। আমাৰ অফিচৰ কি পাঞ্জিতা ঠিক আছে ঠিক আছে এই হাতখন তেনেকৈ দিয়াতকৈ কিবা কিবা এটা ব্যৱস্থা ভাল লাগিলে আজি আজি মানুহ ভাল গাইছে ভাল লগীয়া বহুত ভয় ভয় গালোঁ কৰিলোঁ বাকী পাঞ্জিতাও কি হয় আকৌ পাই দে হোৱাটছএপকেইটা ঢাকি ৰাখিব নালাগে বাকী সকলোটি সমীৰণ দা ঠিক আছে ঠিক আছে সামৰিলোঁ দেই সামৰিলা আমাৰ শেষ হৈছে ঠিক ঠিক একদম চাৰে এঘাৰটামানত বজাত ঘৰ হ'বগৈ পাৰিম হ'ব পাৰিম হ'ব পাৰিম ভাত খোৱা সময়ো ধুনীয়া হৈছে ঠিক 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 বিক্ৰম আজি হনুমান ঠিক ঠিক এই হ'ব একো নাই বাকী আমাৰ লব কোষা চাওঁ ভাইটিকেইটা এইটো লব পোৱালি অঁ আৰু কোষ পোৱালিটো চাওঁ কেনে গ'ল কোষ লব আৰু কোষ ইমান ধুনীয়া গাইছে মানুহে ইমান ভাল পাইছে গাইছে পূৰা হাত চাপৰি বজাইছে দেই ঠিক আছে ঠিক আছে আজি চাউণ্ড কোৰ দেৱ চাউণ্ড বৰ ধুনীয়া লাগিলে দেই বৰ ধুনীয়া পাইছোঁ চাউণ্ড মজা বাকী চবেই নিজৰ নিজৰ কামত ব্যস্ত এতিয়া কৰি আছে ভিডিঅ' কিউ পাওঁ দেখুৱাম ৰাইজ আজি কিতাপেই বেলেগ তেল বিচাৰোঁ এতিয়া তেল নাই অনা তেল বিচাৰোঁ আৰু বসন্ত চাই ভাল চাই দে বসন্ত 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 চাওঁ ৰণুদা সুন্দৰ আজি ৰণুদা মানে যিটো সময়ত উলিয়াই দিছে চবকে সেইটো একদম মানে কিমান আধা ঘণ্টা নালাগিলে নেকি আধা ঘণ্টা নাপালে অঁ আধা ঘণ্টা নাপালে এনেকুৱা মানে খৰকৈ ৰণটো যাবা ৰণুদাৰ লগতে মানে মেকআপ ড্ৰেছৰ সকলো মানে একদম যাই পেলাই একদম সুন্দৰ ঠিক আছে ঠিক আছে ৰাইজসকল এই ফুলি যোৱা দাম হয় 20 টকা হ'ব পাৰে কিন্তু মই যিটো সময়ত জাণ্ডাক চলিবাত দিছিলোঁ সেইটো দাম মানে কিমান জানা নিজ মুখে কওকচোন আপুনি কওক না তাক এতিয়া 100 টকা লাগে 10-20 টকীয়া ফুলিযোৰ তাকো বিকিও নহয় ভাড়া মই এতিয়া ভাড়া 100 টকা কেনেকৈ দিম বাৰু ৰাইজ কওকচোন এই ফুলিযোৰ দেখুৱাই দিয়া ফুলিযোৰ দেখুৱাই দিছোঁ দিয়া ফুলিযোৰ দেখুৱাই দিছোঁ অঁ ৰাইজ আপোনালোকে চাওক এইযোৰ ফুলি দেই আপোনালোকে চাব এইখন ফুলি এইখন যিটো যিটো সময়ত ফুলিযোৰ দিছোঁ হয় নাই এইখন এইখন চাওক এইখন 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 ফুলি এইখন ফুলি বা 100 টকা এই কি হ'ল ৰাইজ ওলোৱাৰ 10 মিনিটৰ আগত মই ফুলিযোৰ দিছোঁ জানা গ'লো সেইযোৰ পিন্ধি যাওক জানা কিন্তু এতিয়া ফুলিযোৰত দামত ধৰিলে আৰু ভাল লাগিলে দিয়ক ফুলিযোৰ জোখত ধৰিলে কিমান হেৰি ৰাইজে বিচাৰ কৰিব কমেণ্ট কৰক ৰাইজ কি কৰিব লাগে ৰাইজে কমেণ্ট কৰক ৰাইজে কমেণ্ট কৰক 100 টকা হয় নহয় সেইটো কি যুক্তিত বিচাৰিলে সি ভাড়া 100 যুক্তি দাম নাথাকে জানা চাওঁ আজি 70 ভায়ত ভাৱত আমাৰ নয়ন দে নয়ন আছিলে আজি দেই অশেষ কষ্ট 4 ঘণ্টা বহি বহি ঠিক আছে ঠিক আছে হয় হয় বন্ধুসকল আৰু মানে পটককৈ ওলাই দিওঁ ভিডিঅ' চাই থকা মানুহ এজন বন্ধু বুলিয়ে কৈছোঁ তোমালোক ঘৰ ইয়াতে ইয়াতে চাই থাকিবা সদায় ভিডিঅ' পটককৈ ওলাই গ'লে ভাল লাগে আৰু আশীৰ্বাদ কৰি থাকিবা এনেকৈ যাতে কৰি থাকিব পাৰোঁ দেই সুন্দৰ এখন টেবুলত চব পাইছেনে ৰাইজে ঠিক আছে ঠিক আছে পাপৰ ভণ্টি পাপৰ অকণমান দিবা মাৰিজনক লাগে নহয় ঠিক আছে ঠিক আছে ঠিক আছে সকলো ধুনীয়াকৈ খাই আছে সুন্দৰভাৱে আপ্যায়ন কৰিছে আমাৰ এইফালে কমিটিৰ মানুহে এটা সুন্দৰ পৰিৱেশ লগত জেলপি এটা অফাৰ দেই মানৱদা ধুনীয়া
নাই খোৱা খাম ঠিক অঁ চাইছোঁ চাম ৰিয়া ভাত পানী খালোঁ আহক কাকা দা আহক আহক এইফালে আমাৰ সকলো দিয়া কুকুৰা আছে ৰাখা দা আছে এই ভাৰিটো আছে তাৰপিছত এই পোৱালিটো আছে একদম মানে এটা বহুত হেৰি পৰিৱেশ দেই ভাল লাগিছে ৰাখা দা একদম মোৰ পাইছে ভাল লাগিছে বাকী এই ভাৰিটো চেনেল আছে দেই মই আগবাঢ়িছোঁ আৰু যাওক এই ভাৰিটো চেনেল আছে আই লাভ আসাম বুলি সম্পূৰ্ণ ভাওনাখন আপোনালোকে চাব পাৰিব ইয়াৰ চেনেলতে চাব গৈ ভাল পাব ভাওনাখন চাই থাকিব ঠিক আছে বাকী ৰাইজসকল হৈ গ'ল আৰু এইফালে যাবলৈ ওলাইছোঁ সকলোতেই দিব্য ভাওনা ধুনীয়া হৈছে বাকী সকলোতে যাবলৈ ওলাইছোঁ মজা আছে ৰৈ আছোঁ এতিয়া বাছ আহিব বাছ বোলে এক কিলোমিটাৰ দূৰত বাছ আছে বাকী ৰাইজসকল কি পাৰিলোঁ দেখুৱালোঁ ভিডিঅ' মানে ভিডিঅ' কি হ'ল মেনেজাৰ যিহেতু নাই ভিডিঅ' মানে কৰিবলৈ মানুহ নাই সেইকাৰণে মানে কি পাৰিছোঁ দেখুৱাইছোঁ আপোনালোকক দেই বাকী চাই থাকক মজা আছে এনজয় কৰি থাকক ভিডিঅ' যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব চব এফালৰ পৰা ধোঁৱা দাৰ কৰি দিয়ক বাকী একদম টাটা আছে একদম চাই থাকক কোনো এটা নতুন ভ্লগৰ প্ৰতিশ্ৰুতিয়ে ক কিবা ঠিক আছে সেইটোৱে কবি বৰ ধুনীয়াটো হৈ আহিছে ল'ৰাটো ঠিক আছে যাবলৈ ৰাইজসকল পুৰা ঢিলা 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 লাইন লগাই দিছে মজা আছে আহি আছো বাকী ৰাইজসকল এখন মোৰ ভাগৰো খাইছে ভাত খাই উঠি অহাৰ পিছত আকৌ ডিম খাইছে পকৰি খাইছে ৰাইজসকল খাব লাগে খোৱাটো মানে ভাত খোৱা প্ৰতিযোগিতা যাবলৈ প্ৰেক্টিছ চলাই আছো সেইকাৰণে খাবই লাগিব লৈ যাম আমি বাকী চাই থাকক মই আছে একদম